মাংসখিনিত অলপ পানী দিয়া হ'ল আৰু আপোনালোকে দেখিছে কিমান পৰিমাণে দিছে চাই লওক ভালদৰে। তাৰপিছত অফ কৰি দিছে, মানে এনেকুৱা টাইপত হ'ব লাগিব আৰু মাংসখিনি, হয় দম টাইপ হ'ব লাগিব। যদি মই ইউটিউব চেনেল পাব প্ৰিয়ম গাইজ, আজি বেষ্ট ফ্ৰেণ্ডৰ ৰুমত আহিছোঁ মৃদুল, মিৰ্জাত থাকে সি। তো আজি আমাক সি বিৰিয়ানী বনাই খুৱাব। কেনেকৈ বনাব, কি কৰিব, গোটেইখিনি এই ফুড ব্লগটোত দেখা পাব। চ' বলক আজিৰ ফুড ব্লগটো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট কেৰাহীটোত তেল দিলে ইয়াত কি কৰিবা ইয়াত মছলা দিয়া হ'ব। ইয়াত প্ৰথমতে জলকীয়া দি ল'লে, তাৰপিছত পিঁয়াজ দি আছে, ৰঙা কৰিব লাগিব না এইখিনি গোটেইখিনি। এইবাৰ গৰম মছলা দিয়া হ'ল, আৰু আমাৰ ইয়াত আছে বিলাহী, মাংস, তাৰপিছত লং, গৰম মছলা, আৰু আদা মানে ধুনীয়াকৈ পিচি থৈ দিছে। এইবাৰ আদাখিনি দিয়া হৈছে, অকল আদা নহয় ৰহুনো আছে, আদা ৰহুন। কি বনাই আছো মানে বিৰিয়ানী নেকি? এটা আৰম্ভণি বিৰিয়ানী, মই গম নাপাওঁ কি বা হয়। দেখা যাব কি হয়, দেখা যাব। ভগৱানে যদি কৰে বিৰিয়ানী। ধুনীয়াকৈ ভাজি লৈ এবাৰ মাংসখিনি দি দিলে। বিৰিয়ানী বনোৱাৰ বহুত ষ্টাইল আছে দেই, ষ্টাইলবোৰ মই কিমাননো ষ্টাইল কম আৰু এটা ভিডিঅ'ত, গতিকে দেখাব লাগিব আৰু লৰাই দিওঁ এইখিনি। দম বিৰিয়ানী হ'ব বাৰু, লৰাব নোৱাৰিবা তুমি, এই যে পৰি যাব, খাবা দি হৈ যাব, এইটো মিম হৈ যাব। এতিয়া ধুনীয়াকৈ লৰাই দিয়া। কেঁচা মাংসৰ দম বিৰিয়ানী বনাব ক'বা নেকি কিবা অলপ? মানে কেঁচা মাংসৰ দম বিৰিয়ানী বনোৱা নাই, হয় আজি ভাজি কিনে বনাইছোঁ দম বিৰিয়ানী, মানে বনাম আৰু বনোৱা। আপোনালোকে আজি যোনটো ফুড ব্লগ চাই আছে সেইটো বহুত স্পেচিয়েল হয় মোৰ বাবে, আৰু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই যেন, আৰু আপোনালোকে শেষলৈ ভিডিঅ'টো চালে কেনেকৈ বনাই আপোনালোকে নিজৰ ঘৰত ট্ৰাই কৰিব পাৰিব। সেইটোৱে আৰু ক'ব গ'লে মানে বিৰিয়ানী বনাবলৈ বাসমতি চাউল লাগে, বাট আমি আজি আইজং চাউলেৰে বনাম। অলপ মানে ইউনিক হ'ব বস্তুটো। এয়া চাওক আমাৰ মাংস লৰাই আছে, প্ৰায়খিনি হ'লে ভাজা। তাৰপিছত কি দিবা? বিলাহী। এইবাৰ বিলাহী দিয়া হ'ব, আপোনালোকে দেখিছে বিলাহী দি দিলে। আৰু ইফালে মানে ভাতটো সেই কৰিব লাগিব, অলপ উহাব লাগিব, আধা সিজা কৰিব লাগিব। আধা সিজা ন? নিমখ দিব লাগিব, মানে মাংসটোৰ পৰিমাণত যিখিনি লাগে দি দিলে। লগতে আলু দুটা কাটি লোৱা হৈছে, এই আলু দুটা দি দিলে, ধুনীয়াকৈ লৰাই দিলে হ'ল। ভালদৰে চাব, আপোনালোকে নিজে ঘৰত ট্ৰাই কৰিব পাৰিব, আৰু মোৰ বোধে নিশ্চয় ভাল হ'ব। সেইটোৱে আৰু এবাৰ মাংসখিনিত দৈ দিয়া হ'ল, অলপ মানে কিমান দিব লাগিব? আন্দাজত দিব লাগে আৰু গ্ৰেভি হ'ব আৰু গুড। এতিয়া ধুনীয়াকৈ লৰাই দিব লাগিব। আৰু এটা টিপছ, দৈটো দিওঁতে যাতে একদম মানে গোটাই ল' কৰি দিয়ে চুলাটো, মানে গেছ জুইৰ পৰিমাণটো অলপ কমাই দিব দিছে আৰু চাওক ধুনীয়া গোন্ধ আহিছে। কিন্তু চাউলখিনিত ফাৰ্ষ্ট কি দিলা? লং আৰু গৰম মছলা, ইলাচি, লং আৰু ইলাচি দিছে। তাৰপিছত নিমখ দি ধুনীয়াকৈ লৰাই দিছে। আৰু এইখিনি প্ৰায়
হৈ আছে আৰু পুৰা উতল আহি আছে গোন্ধই কয় ধুনীয়া হ'ব বুলি কেনেকুৱা এক্সাইটেড এক্সাইটেড নহয় সদায় বনাই থাকোঁ আৰু কি আপোনালোকক এটা কথা ফুড ব্লগটোৰ মাজত কৈ দিওঁ যে যোনে আজি বিৰিয়ানী বনাই আছে মৃদুলৰ এটা এক্সট্ৰা টেলেণ্ট আছে সেইটো হ'ল ই বাঁহী বনায় ইয়াত চাওক এইবোৰ যোগাৰ পাতি মানে বাঁহী বনায়ে আছিল আৰু মানে খানাটো বনাব লগা কাৰণে মানে অলপ স্থগিত কৰিলে ইয়াত গোটেইখিনি আছে প্ৰায় আৰু মই দেখাই আছোঁ এয়া চাওক কিমান বাঁহী বনাইছে দেখিছে এইবোৰ মানে যোগাৰ পাতি আৰু ই বনায়ে আছিল যে বিৰিয়ানী বনাব লগা আৰু মানে অলপ স্থগিত ৰাখিলে তাৰপিছত আপোনালোকক দেখাইছোঁ এইবোৰ বাঁহী এয়া চাওক আৰু আছে বাৰু এইকেইটাই দেখাই দিওঁ এয়া চাওক বাঁহী যদি আপোনালোকক মানে মৃদুলে বনোৱা বাঁহী আপোনালোকে ল'ব বিচাৰে ডেছক্ৰিপশ্যনত মই মৃদুলৰ কণ্টেক্ট নাম্বাৰ দি দিম আপোনালোকে কণ্টেক্ট কৰি ল'ব পাৰে আচ্ছা একচুৱেলি তাৰ ব্ৰেণ্ডটোৰ নাম হ'ল বৈষ্ণৱ মই নকওঁ মৃদুলে কৈ দিব মৃদুল অলপ তোৰ বাঁহীটোৰ বিষয়ে কৈ দিয়ে কেনেকৈ কি কৰিব লাগিব বা মোৰ ব্ৰেণ্ডটোৰ বৈষ্ণৱ হয় ব্ৰেণ্ডটো আৰু এইটো যিহেতু বিষ্ণুৰ অৱতাৰে আছিল কৃষ্ণ তো বিষ্ণুৰ নামেৰে ৰাখিছোঁ আৰু যিবোৰ বিষ্ণুৰ ভক্ত সেইবোৰ কয় বৈষ্ণৱ বুলি তো আমি গতিকে বিষ্ণুৰ ভক্ত যিহেতু আমি বৈষ্ণৱ ৰাখিছোঁ মোৰ ব্ৰেণ্ডটোৰ নাম গতিকে মোৰ ইউটিউব চেনেল আছে বৈষ্ণৱ ফ্লুট আছাম বুলি ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম লগতে কণ্টেক্ট নাম্বাৰ দিম আপোনালোকৰ যদি কোনোবা বাঁহী বিচাৰে ইউটিউব চেনেলটোত চেক আউট কৰিব পাৰে গোটেইখিনি মই দি দিম আৰু বাকী ক'ত ক'ত তুমি হেৰি কৰিছা মানে দিছে আৰু বাঁহী অৰ্ডাৰ আহিছে অলপ কৈ দিয়া মোৰ গৈছে আৰু দিল্লী মুম্বাই হাৰিয়ানা আৰু তেনেকৈ গৈছে আৰু কেইখনমান ষ্টেটত এনে কেনেকৈ শিকিলা কিছুমানে প্ৰশ্ন কৰিব পাৰে ন কেনেকৈ শিকিলা সেইটো অলপ কৈ দিয়া শিকাটো বাঁহীটোতো আগৰ পৰা বজালে আৰু তাৰপিছত লকডাউনতে মোৰ এইখিনি এডভান্টেজ হ'ল আৰু আৰু আমি প্ৰাউড কৰিব লাগিব যে গাঁৱৰ ল'ৰা এজন ইমান ধুনীয়া এটা টেলেণ্ট আছে মানে বাঁহী যোনে তোনে বনাব নোৱাৰে বহুত টান হয় বাঁহীটো বজোৱা সহজ কিন্তু মানে সৰু বস্তু যেন লাগে কিন্তু যেতিয়া মানুহ বনায় বহুত টাফ হৈ যায় প্ৰত্যেকটো বস্তু মানে জোখত কৰিব লাগে যদি কিবা সেই হৈ যায় ডিছমিছ হৈ যায় নহ'লে আৰু নতুনকৈ কৰিব লাগে ত' সেয়া আৰু আপোনালোকক যদি কাৰোবাক লাগে দেন মই ডিছক্ৰিপশ্যনত গোটেইখিনি তাৰ ডিটেইলছ দি দিম কণ্টেক্ট কৰি ল'ব পাৰে চ' এতিয়া ফুড ব্লগটো কণ্টিনিউ কৰোঁ অলপ খিচমিচ দিয়া হৈছে চাওক কিমানমান দিব লাগিব এনেই হিচাপ নিজৰ মতে দিলে হ'ল খিচমিচ যদি খাই বেয়া পাই নিদিলে হ'ল যদি খাই ভাল পায় গোটেই পেকেটো দিব পাৰে হয় যোনে যিমান ইচ্ছা কৰে আৰু লগতে এইখিনি চাওক মানে আইজং চাউলখিনি অলপ হেৰি কৰা হৈছে মানে চেকিব লাগিব এতিয়া মাংসটো দিব পাৰে হয় তাৰপিছত আমি এতিয়া হেৰি দিম এইবাৰ কি দিবা হ'ব তুমি খাই পেলা নহয় সেইটো কোনটো বাদামটো অঁ বাদামটো মই অলপ আগতে কাজু বাদাম হয় তাতে আছে হয় হয় এয়া চাওক কাজু বাদাম দিয়া আছে এটা খাব পাৰিমনে এটা মই খাওঁ বাৰু কিমানটামান দিব লাগিব দিয়া যদি ভাল পোৱা গোটেই কাজু বাদামতে তুমি বিৰিয়ানী বনাব পাৰা হয় এক্সপেঞ্চিভ হয় ন তো হয় এইবাৰ মাংসখিনিৰ ওপৰত কাজু বাদাম কেইটামান দি দিলে আৰু আপোনালোকে যদি খাই ভাল পায় তেন বেছিকৈ দিব যদি নাপায় অলপমান দিলেও হ'ব আৰু কোনোবা যদি দিব নিবিচাৰে নিদিলেও কথা নাই বাৰু নাই সেইটোৱে মছলা দিয়া হ'ল গৰম মছলা দিলে ভাজ তোমাৰ ব্লগ বনোৱাৰ তোমাৰ একো নাই হৈ যায় তাৰপিছত বিৰিয়ানী যিহেতু বনাম হয় বিৰিয়ানী মছলা ঠিক আছে পাহৰিব পাৰা কিন্তু তোমাৰ এইটো চাই বহুতে ট্ৰাই কৰিব বুজিছা চিম্পুল নহয় মোৰ বাবে আৰু মাংসখিনিত অলপ পানী দিয়া হ'ল আৰু আপোনালোকে দেখিছে কিমান পৰিমাণে দিছে চাই লওক ভালদৰে তাৰপিছত অফ কৰি দিছে মানে এনেকুৱা টাইপত হ'ব লাগিব আৰু মাংসখিনি
হয় দম টাইপ হ'ব লাগিব আৰু দম টাইপ নহয় এতিয়া দমত দিম এতিয়া কি দমত কি দিবা মাংসৰ ভাতটো আধা সিজা হৈ আছে হয় হয় আৰু মাংসটো গোটেই খোৱা কৰি লোৱা নাই আৰু মাংসটো হৈছে অলৰেডি মানে অলমষ্ট আৰু হয় 95% মান হয় হয় মানে এনেকুৱাকৈ ৰাখিব লাগে আৰু মানে অলপমান পানী দি বেছি হেৰি কৰিব নালাগে আৰু আপোনাৰ চাউলটো দেখিছে আধা সিজা টাইপ হৈছে সেইটোৱে এইটো ফাৰ্ষ্ট লেয়াৰ হয় প্ৰথম লেয়াৰত মানে অলপ ক্ৰাঞ্চি হ'ব ন প্ৰথম লেয়াৰটো এইটো ফাৰ্ষ্ট লেয়াৰ তলৰখিনি ধুনীয়া ক্ৰাঞ্চি হৈছে হয় হয় এইবাৰ মানে অলপ ঘিউ দিব আৰু ঠাণ্ডাৰ দিন যে গলি আছে ঘিউটো হয় কিমান মান দিব লাগিব এনে আন্দাজ এইটো মানে ভাতটো যাতে লাগি নধৰে তলত সেইকাৰণে অলপমান মানে এই ভাতটো যে কেৰাহীটোত লাগি নধৰে চ' তাৰ বাবে দিয়া হৈছে প্ৰথমে দিব লাগিছিল কিন্তু পাহৰি গ'ল একো নাই বাৰু হৈ যাব বনাই ল'লে চাওক মানে ফাৰ্ষ্ট ঘিউ দিব লাগিছিল তাৰ অলপ পাহৰা গ'ল এনেকৈ ল'ব লাগে তাৰপিছত এই মাংস দেখিছে মানে পানীটো দিয়ে গেছটো বন্ধ কৰি দিছিল এই মাংসটোৰ লেয়াৰ এটা ইয়াত দি দিব ওপৰত আপোনালোকে ভালদৰে চাই লওক যেন ঘৰত ভালদৰে ট্ৰাই কৰে আৰু ধুনীয়াকৈ দিয়া হৈছে মাংসৰ লেয়াৰ এটা এয়া চাওক মাংসটোৰ লেয়াৰটো মাংসৰ আলু এনেকৈ লেয়াৰ এটা ধুনীয়াকৈ দি দিছে আৰু এইবাৰ আইজং চাউল এই চাউলটো তাৰ ওপৰত দি দিব আপোনালোকে চাই লওক ধুনীয়াকৈ দি আছে এয়া চাওক আপোনালোকে দেখিছে ধুনীয়াকৈ মানে তলৰ মাংসটো গমেই নাপায় থকা বুলি ভাতটো মানে আইজং চাউল থকা বুলিয়ে গম পায় বা চাউল থকা যেন নাপায় তাৰ ওপৰত আকৌ মানে মাংস দিছে মানে ফাৰ্ষ্ট চাউলটো ভাতটো তাৰপিছত মাংস তাৰপিছত আৰু চাউল তাৰপিছত আৰু মাংস ডাবল হ'ব ন মানে ডাবল হ'ল মাংস ভাত আপোনালোকৰ ইচ্ছা আপোনালোকে যেইটা লেয়াৰ কৰে আৰু এনেকৈ মিলাই দি আছে মোৰ জিভাৰ পানী পৰিব ধৰিছে দেখি খাওঁ লাগি আছে কেতিয়া হ'ব আপোনালোকক এইখিনিতে এটা কথা কওঁ মই এইটো মোৰ হ'ল ছেকেণ্ড ফুড ব্লগ মই নিজে বনোৱা নাই মোৰ ফ্ৰেণ্ড মৃদুলে বনাইছে মই যেতিয়া জাগিৰোডত ৰুমত আছিলোঁ তেতিয়া মই ফাৰ্ষ্ট ব্লগ বনাইছিলোঁ সেইটো হ'ল মটন মাংসৰ মানে ছাগলীৰ মাংসৰ মানে ফাৰ্ষ্ট ফুড ব্লগ বনাইছিলোঁ আপোনালোক মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত সেই ভিডিঅ'টোৰ লিংকটো দি দিম আপোনালোকে চাব সিমানো ভাল হোৱা নাই ইমানো পাৰফেক্ট নাছিলোঁ বাট আজিটো কেনেকুৱা হয় নাজানো আপোনালোকে জনাব চ' কণ্টিনিউ কৰোঁ ফাইনেল লেয়াৰটো হ'ল আকৌ ভাত দিব লাগিব আইজং চাউলটো আকৌ দি দিব লাগিব তাৰপিছত বহাই দিলে হৈ যাব বাকীখিনি দেখাই আছোঁ নে কি কোৱা লেয়াৰকেইটা কমপ্লিট হ'ল তাৰপিছত ঘিউ দিয়া হৈছে কিমানমান দিব লাগিব ঘিউটো অলপমান দিলে হ'ল আৰু মইশ্চাৰৰ কাৰণে যাতে বস্তু কিহৰ কাৰণে জ্বলি নাযায় আৰু হয় ধুনীয়া কৰি পানীটো হেৰি হৈ থাকিব হয় ঘিউটো দিয়া হৈছে ওপৰত ঢোকচেপি আছে কি মানে বনাই দিনা মানে লেয়াৰটোৰ ওপৰত দিয়া হৈছে মানে ধুনীয়াকৈ এইকেইটা লেয়াৰতো দিব লাগিছিল কিন্তু পাহৰি গ'লো একো নাই ঠিক আছে ধুনীয়াকৈ দিয়া হৈছে আৰু মনত ৰাখিব দেখুওৱা নহ'ল ইয়াত 1 কাপ পানী দিয়া হৈছে পানীটো দি দিলে বাৰু কি কৰিছোঁ ঢাকনি দিলে দম দিব লাগিব ন দম দিলে মানে ভাতটো যাতে বাহিৰ ওলাব নোৱাৰে এই বস্তুটোৰ নাম কি বুলি কয় এলুমিনিয়াম ফয়েল আমি আটা দিও দিব পাৰোঁ কিন্তু আটা নাই আমাৰ হাতত হয় মানে আটাটো ওপৰত দিব লাগে আৰু নহয় আটাটো মাৰি কিনে হয় চিল কৰিব লাগে এইটো হয় তেতিয়া ভাতটো নাযায় ন দম মানে কি দম মানে তুমি যাতে একদম হেৰি কৰা আৰু ভাতটো ওলাই নোযোৱাকৈ যিটো ৰান্ধা সেইটো দম হয় বুজি পাইছোঁ
মইতো ফাৰ্ষ্ট টাইম মানে এইটো দেখিছোঁ আৰু আগতে দেখা নাছিলোঁ এই আৰু ধুনীয়াকৈ মানে সেই কৰি পিনি দিয়া হ'ব এলুমিনিয়াম ফইলটো ধুনীয়াকৈ মানে সেই কৰি দিছে ঢাকনি টাইপ কৰিছে তাৰ ওপৰত এখন ঢাকনি দিছে আৰু ডাবুল হ'ল আৰু এইটো জামটো আৰু ইয়াৰ পিছত কি আৰু গেছটো জ্বলাই দিলে হ'ল গেছটো জ্বলাই দিলে হ'ল তাৰপিছত আৰু পাহৰি গ'লে হ'ল আৰু যেতিয়া বিৰিয়ানী হ'ব তেতিয়া ভাপটো ওলাই আহিব তেতিয়া গম পাই যাম বিৰিয়ানী হয় কিমানমান টাইম লাগে এনেই তোমাৰ আইডিয়া 20 মিনিটমান লাগে আৰু 15-20 মিনিটমান মানে 20 মিনিটমান গেছটো জ্বলাই থৈ দিলে তাৰপিছত ভাপ এটা ওলাব ভাপটো ওলালে গম পোৱা যাব বাৰু মিডিয়াম ফ্লেমত হয় হয় কিয় মিডিয়ামত চ' সেই আৰু ভাপটো ওলালে আমি গম পাই যাম 20 মিনিটমান ৰখাৰ পিছত তাৰপিছত আমাৰ ফাইনেল বিৰিয়ানী হৈ যাব ফাইনেলি 20 মিনিট হৈ গ'ল এতিয়া আহি খুলি আছে ওপৰৰ পেপাৰটো হ'লে আৰু বেছি টাইম নাই 20 মিনিট হোৱাৰ পিছত ধুনীয়াকৈ খুলি দিলে এইখন এতিয়া আৰু মিক্স কৰিলে হ'ল আৰু হয়নে মিক্স কৰি দিব এয়া চাওক ধুনীয়াকৈ মিক্স কৰি আছে আৰু ভাতটো আৰু মাংসটো গোটেইখিনি বিৰিয়ানী হ'ল তাৰপিছত আমি খালোঁ খোৱা চোৱা হ'ল খোৱাটো নেদেখালোঁ আৰু চ' আজিৰ ফুড ব্লগটো ইমানেই যদি মোৰ আজিৰ ভিডিঅ'টো ভাল লাগিছে দেন প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিব যে মই দি থকা ভিডিঅ'বোৰৰ আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ পায় চ' টেক কেয়াৰ বাই বাই